এই মুহূর্তত অসম টুডে দৰ্শকসকলক দিবলৈ চাই গুৰুত্বপূৰ্ণ খবৰ। বহিৰাজ্যত কৰ্মৰত শ্ৰমিকনা বাস বকলিয়াঘাটত দুৰ্ঘটনাগ্ৰস্ত। মঙলবাৰে ৰাতিপুৱা ভাগত কাৰ্বি আংলঙৰ বকলিয়াঘাট আৰক্ষী থানাৰ সমীপত সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনাটো। উল্লেখ্য যে AS01EC9080 নম্বৰৰ বাছখনেৰে লকডাউনৰ পৰিপ্ৰেক্ষিতত বহিৰাজ্যত আবদ্ধ 20 জন শ্ৰমিকসহ মণিপুৰৰ পৰা গুৱাহাটী অভিমুখী গৈ থকা অৱস্থাত তীব্ৰবেগী বাছখনে নিয়ন্ত্ৰণ হেৰুৱাই বকলিয়াঘাট আৰক্ষী থানাৰ ওচৰৰ এজোপা প্ৰকাণ্ড গছত খুন্দা মৰাৰ ফলত ঘটনাটো সংঘটিত হয়। আৰু আমি জনাইছোঁ বহিৰাজ্যত কৰ্মৰত শ্ৰমিকনা বাছ দুৰ্ঘটনাগ্ৰস্ত। আৰু দুৰ্ঘটনাগ্ৰস্ত বাছখনৰ নম্বৰ হৈছে AS01EC9080। ঘটনাটোত 10 জন শ্ৰমিক আহত হোৱাৰ বিপৰীতে 2 জন শ্ৰমিকৰ অৱস্থা সংকটজনক হোৱাৰ বাবে ততাতৈয়াকৈ বকলিয়াঘাট প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰোৱা হয় আৰু প্ৰাথমিক চিকিৎসাৰ পিছত উন্নত চিকিৎসাৰ বাবে নগাঁৱলৈ প্ৰেৰণ কৰা হয়। আৰু আমি পুনৰ অসম টুডে দৰ্শকসকলক জনাইছোঁ বহিৰাজ্যত কৰ্মৰত শ্ৰমিকনা বাছ বকলিয়াঘাটত দুৰ্ঘটনাগ্ৰস্ত। কাৰ্বি আংলঙৰ পৰা ৰবিন বৰুৱাৰ ৰিপৰ্ট অসম টুডে'।